Good morning to Thai, Kurukebo, Hokuluke, Namaskar. To my Ulaisu Azi, Haflong Jambuli Rati, Puratipaya Gapa, Dui Moi Mane, Bohiasu. Jet Borokon Poria say, Gutike, Rasta Gari Dushibonwaru, Kane, Setalote, ya Horatol to Bohiasu. Hadi Haba. Haflong kama ne bai godu basa khashta bazanga nana an basa khashta ba haflong nai mem jing bane to homur korolara to haflong mole haflong ot ghura nai jua nai no agor horu goise kintu olop mane ete dangor hoise no hi mane haflong sam sam koise gotike tak logot loi jam mur mane office ot kam ase gotike office ot jua hol ar lora to ko phurai loi ana hol to aji mo haflong dekha ma mur lora to karone তার লগতে আপনালোক সব পারিব তো আপনালোক রই থাকিব দেখা পাব মোর লড়াটো আজি সব আর আপনালোক সব পাব কিছর কাম হেক করি আহি গলো ইচ্ছা ঘুরি মার লড়াটো বলে মাথা ঘুরাইছে খুসকারি খুসকারি যাওসুন তেতিয়াহে আপোনালোকে দেখা পাব নে কি কয় লেখা আনে ডব লাইব এইটো হচ্ছে গেট আমাৰ ডিষ্ট্ৰিক্ট কাউন্সিলৰ গেট হয় আৰু ইফালে আছে অফিচ অলপমান জিৰণি ল'ম গৈ ওলাই আহিলো এতিয়া খোজকাঢ়ি গৈ আছো বৰষুণভাৱে ছাতি কিনিম বুলি বজাৰত সোমালো তো মানুহবিলাকে ইমান ঘূৰি ঘূৰি চাই আৰু ইমান সোধে যে আপুনি অৰুণা বাথাৰী নহয় নেকি ফুল হয় ছাতিটো চাওকচোন কেনেকুৱা লাগিছে আকাশখন দেখাই পায় মাজতে আমি ছাতি লৈ লৈ ঘূৰি ঘূৰি আহিলোঁ এই ষ্টেচুটোৰ তলত এইটো হৈছে আমাৰ ডিষ্ট্ৰিক্টৰ ষ্টেচু হয় হাফলংবাৰ ৰজাৰ ছোৱালী আছিলে হেংগিং ব্ৰিজত অলপমান উঠাও কি এবাৰো দেখা নাই হেংগিং ব্ৰিজ সেইকাৰণে লৈ আনিলোঁ বটিং কৰিম বুলি ক'লেও চাচোন বৰষুণ চিনচিন পানীত খেলিবলৈ মন আছিলে দেই কিন্তু বৰষুণ ক্ষীণ ক্ষীণ ভিজি যাব ভাত আহি গ'ল মখাম চপাই কাগে মুগং মাংস আহি গ'ল একদম এতিয়া খাওঁ আনিব খোপা আজি এইখন হোটেলতে জয়শ্রী হোটেলত ল'ৰাটো আৰু মই ৰুমত আহি আছো আমি এতিয়া কষ্ট আহি গ'লো ৰুমৰ ভিতৰত এতিয়া আমি